লাগিছে হাত ডাঙক সবৰে ভাল লাগিছে মা দেউতাৰ ভাল লাগিছে নে নাই লাগিছে 11236 গৰাকী প্ৰাৰ্থীক আজি প্ৰদান কৰা হ'ল নিযুক্তি পত্ৰ এবাৰ শ্ৰীপাঠ ধন্যবাদ এতিয়া বিদ্যালয় শিক্ষা বিভাগলৈ আহিছো প্ৰথমে নিযুক্তি ৰাজ্য চৰকাৰৰ বিভিন্ন বিভাগত নিযুক্তি লাভ কৰি আজি নিযুক্তি পত্ৰ গ্ৰহণ কৰিলে এইসকল প্ৰাৰ্থীয়ে শ্ৰীমতী শৰ্মিষ্ঠা গোস্বামীক আগবাঢ়ি আহিবলৈ নিযুক্তি সমাৰোহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ এবাৰ দৃঢ়তাৰে ক'লে কোনো ধৰণৰ পৃষ্ঠপোষকতা নোহোৱাকৈ কোনো ধৰণৰ উৎকোচ বা ঘোচ নোলোৱাকৈ সম্পূৰ্ণ স্বচ্ছ আৰু নিকা প্ৰক্ৰিয়াৰে হৈছে এই নিযুক্তি অসমত সততে নিগেটিভিজম সৃষ্টি কৰা ঋণাত্মক পৰিৱেশ সৃষ্টি কৰি থকা সেইসকল লোকলৈকে এটা বাণী পঠিয়াব খোজো যে অসমত এতিয়া নিগেটিভ নেতিবাচক কথা কোৱাৰ দিন পাৰ হৈ গ'ল অসমত যদি থাকিব খুজিছে আশাৰ কথালৈ থাকক আনন্দৰ কথালৈ থাকক অসমৰ ভৱিষ্যতৰ সোণোৱালী সপোন লৈ থাকক এই ৰাজ্যখনতে থাকি অসমক বিৰোধিতা কৰি থকাৰ দিন এতিয়া পাৰ হৈ গ'ল সকলোৱে লগ হৈ পঢ়াৰ পৰিৱেশ অসমত সৃষ্টি কৰিব লাগে যাতে ল'ৰা ছোৱালীয়ে ড্ৰাগছ নাখায় দৌৰা দৌৰি কৰি থাকে ৰাতিপুৱাৰ পৰা খেলা ধূলা কৰে পঢ়াৰ পৰিৱেশ ৰচনা কৰে মানুহে কিমান ভয় খালে ইয়াত কোনোবা আছে নেকি নাগপুৰৰ চাকৰি লোৱা আজি আছে নেকি কাৰোবাৰ এড্ৰেছ নাগপুৰৰ আছে নেকি নাইনে আছে কোনোবা আছে নেকি নাগপুৰৰ আছে নেকি দুই এটা আছে নেকি কৰবা আছে কোনোবা বাৰাণসীৰ পৰা আহিছে নেকি এতিয়া মইতো সকলোকে অনুৰোধ কৰিম যে এটা এটাকৈ আপোনালোকে ইণ্টাৰভিউ লওক যে কোনোবা নাগপুৰৰ পৰা আৰু বাৰাণসীৰ পৰা আহিছে নেকি কিন্তু মানুহৰ মূৰত এনেকুৱা ধৰণৰ কথা কৈ কৈ আমি দুখীয়া মানুহবিলাকৰ মন ব্যতিব্যস্ত কৰি পেলাওঁ নিযুক্তি সমাৰোহত মুখ্যমন্ত্ৰীৰ পদ অতি শীঘ্ৰে ৰাজ্য চৰকাৰে যি তৃতীয় আৰু চতুৰ্থ বৰ্গৰ 26,000 পদত নিযুক্তি দিব সেই 26,000 পদৰ নিযুক্তিত যদি দুৰ্নীতি হোৱা প্ৰমাণ হয় তেনেহলে চৰকাৰে পদত্যাগ কৰিব অসমখন এটা নতুন দিশেৰে গতি কৰক মোৰ এটা অসমখন নতুন বাটেৰে আৰম্ভ কৰক আজি কোনোবাই আমাক ইয়াত ক'ব যে আমাৰ নিযুক্তি প্ৰক্ৰিয়া মই এতিয়াও আহ্বান জনাম যিদিনাখন 26,000 অসমত তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ নিযুক্তি হ'ব আমাৰ সাংবাদিকসকলে 26,000 মানুহৰ ঘৰলৈকে যাব তাৰ ভিতৰত এজনেও যদি কয় যে মোক কোনোবাই চাকৰি দিছে আমি কোনেও চৰকাৰ নচলাওঁ সিদিনাখনেই আমি চৰকাৰ এৰি দিম ইমানখিনি মই প্ৰতিশ্ৰুতি ৰাইজক দিব পাৰোঁ হিমালয় সদৃশ প্ৰাচীৰ থাকিলেও ৰাজ্য চৰকাৰে 1,00,000 নিযুক্তিৰ প্ৰতিশ্ৰুতি কাৰ্যকৰী কৰিবই কৰিব কোনো প্ৰাচীৰে প্ৰতিৰোধ কৰিব নোৱাৰে এই প্ৰতিশ্ৰুতিক হিমালয় যদি আগত থিয় হয় 1,00,000 নিযুক্তি এই চৰকাৰৰ দিনত হ'বই হিমালয় আগত থিয় হ'লেও হ'ব ইণ্টাৰনেটটো সৰু কথা পৰীক্ষাটো মুঠতে যিকোনো কাৰণে হ'ব নিদিয়ে এবাৰ লিখিব বাহিৰৰ পৰা কেণ্ডিডেট আহি গ'ল এবাৰ লিখিলে ইণ্টাৰনেট বন্ধ কিয় হাইকোৰ্ট গৈ পালেগৈ মুঠতে পৰীক্ষাটো হ'ব নালাগে চৰকাৰখনে যেনে তেনে 1,00,000 নিযুক্তি দিব নালাগে অসমত পূৰ্বে চলিছিল চাকৰিৰ বজাৰ এই বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 1998 চনত সাক্ষাৎকাৰ আৰু বিজ্ঞাপন নিদিয়াকৈ ৰাজ্যত নিযুক্তি চলিছিল বুলি বিস্ফোৰক মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে মই যেতিয়া প্ৰথমবাৰ বিধায়ক পদত অহা নাছিলো কিন্তু শাসকীয় দলৰ লগত জড়িত হৈ আছিলো 1998 চনত মোক তেতিয়াৰ শিক্ষামন্ত্ৰী ডাঙৰীয়াই কৈছিল যে তুমি জালুকবাৰী সমষ্টিৰ পৰা 30 জন ল'ৰা ছোৱালীৰ নাম দিয়া মই বোলো নাম কিয় দিব লাগে বোলে আমি প্ৰত্যেক সমষ্টিত 30টাকৈ চাকৰি দিম জালুকবাৰীত 30টা কোটাত তুমি 30 জনৰ নাম দিয়া মই 30 জনৰ নাম দিছিলোঁ আৰু 30 জনে আজিও চাকৰি কৰি আছে এনেকুৱা অৱস্থা আছিলে যে আমাৰ লখিমপুৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে তেওঁ নদীৰেদি নাও চলাই গৈ থাকে ঘাটত যাকে লগ পায় যোনে টকা জমা দিয়ে তাকে তেওঁ চাকৰি দি দিয়ে শিৱসাগৰত এজন ইনস্পেক্টৰ অফ স্কুল আছিলে 3,000টা পোষ্ট থাকিলে তেওঁ 9,000টা নিযুক্তি দিয়ে
আৰু লৰাবিলাকক কয় যে চাৰি মাহৰ দৰমহা পাবি, এক বছৰৰ দৰমহা নাপাবি। অৰ্থাৎ চাকৰিৰ এখন ডাঙৰ বজাৰ আমাৰ অসমত চলি আছিলে। আজি নিযুক্তি পত্ৰ লাভ কৰা সকললৈ বিশেষ আহ্বান মুখ্যমন্ত্ৰীৰ। দুখীয়া দৰিদ্ৰৰ ওপৰত অত্যাচাৰ নচলাবলৈ আৰক্ষী বিভাগত নতুনকৈ নিযুক্তি লাভ কৰা সকলক আহ্বান মুখ্যমন্ত্ৰীৰ। দুখীয়া মানুহক ৰক্ষা কৰাৰ কাৰণেহে আমি পুলিচৰ ইউনিফৰ্ম পিন্ধিছো, দুখীয়া মানুহৰ ওপৰত অত্যাচাৰ কৰাৰ কাৰণে আমি পুলিচৰ ইউনিফৰ্ম পিন্ধা নাই। মোৰ যেতিয়া গাড়ীখন যায় তেতিয়া সন্মুখত যদি মাৰ্চিডিজ এখন আহি যায় পুলিচজনে হুইচেল মাৰে, আৰু যেতিয়া ৰিক্সাখন আহি পায় পুলিচে লাঠি মাৰে। গাড়ীৱালা মানুহক খালি হুইচেল আৰু ৰিক্সা ঠেলাক লাঠি। তেতিয়া মই দুই এজন পুলিচক সুধো মাতি আনি যে তই যে বাবা লাঠি মাৰিলি, তোৰ জন্ম আম্বানী আৰু টাটাৰ ঘৰত হৈছিল নেকি? তোৰোতো জন্ম এনেকুৱা দুখীয়া মানুহৰ ঘৰতে হৈছিলে। বোলে হয় দাদা, পুলিচত থাকিলে এনেকুৱাই হৈ যায়, বোলে এনেকুৱা আমি হব নালাগিব। ঠিক আছে, বাহিৰা ধনৰ প্ৰতি লালায়িত নহব। লোক নিৰ্মাণ বিভাগত নিযুক্তি লাভ কৰা অভিযন্তাসকললৈ তাৎপৰ্যপূৰ্ণ আহ্বান মুখ্যমন্ত্ৰীৰ। মই আমাৰ ইঞ্জিনিয়াৰসকলকো এটাই কথাই অনুৰোধ কৰিম। অলপ আগতে এপইণ্টমেণ্ট দিওঁতে আমি কৈছিলোঁ যে ইঞ্জিনিয়াৰজনক যেতিয়া ৰুৰেল ডেভেলপমেণ্টত চাকৰি পায় তেওঁৰ মনটো অলপ অলপ ভাল লাগে, যেতিয়া PHC ডিপাৰ্টমেণ্টত পায় মনটো অলপ অলপ ভাল লাগে, আৰু PWD ডিপাৰ্টমেণ্টত পালে মনটো একদম হাঁহি উঠি যায়। এইটো কিয় উঠে? দৰমহাটো একেই হয়, তাৰমানে আমি ধৰি লৈছোঁ যে PWD ডিপাৰ্টমেণ্টত আমি এক্সট্ৰা টকাটো অলপ বেছিকৈ পাম। চইচবিলাক এইটো কাৰণে চইচ হ'ব নালাগে যে এই বিভাগত টকা কম আছে, আন এটা বিভাগত টকা বেছি আছে। আমাৰ চইচ হ'ব লাগে যে ৰাইজৰ উদ্দেশ্যে আমি কেনেকৈ ভাল কৰি কাম কৰিব পাৰিম। আমাৰ অভিযন্তাসকলেও নতুন অসমৰ বুনিয়াদ নিৰ্মাণৰ বাবে আপোনালোকে নিষ্ঠা আৰু সততাৰে সৈতে কাম কৰিব। শিক্ষকসকললৈকো বিশেষ আহ্বান মুখ্যমন্ত্ৰী। আমাৰ যিসকল শিক্ষকৰ নিযুক্তি পাইছে তেওঁলোকক মই অনুৰোধ কৰিম যাতে আপোনালোকে নিয়মীয়াকৈ শ্ৰেণীত পাঠদান, ৰিচাৰ্চ, গৱেষণা আৰু ইনোভেশ্যন, ক্লাছ ট্ৰানজেকশ্যন, ক্লাছত পাঠ্যক্ৰম, গৱেষণা আৰু ইনোভেশ্যন, এই তিনিটা ৰাস্তাৰ মাজেৰে গৈ আমি অসমৰ ৰাজহুৱা শিক্ষা ক্ষেত্ৰখনক আমি উজ্বলাই তুলিব লাগিব। আনহাতে নিযুক্তি পত্ৰ লাভ কৰা সকলক মুখ্যমন্ত্ৰীয়ে এই বুলিও ক'লে, প্ৰথম দৰমহাৰে পিতৃ মাতৃক উপহাৰ দিয়ক আৰু দ্বিতীয় দৰমহাৰে নামঘৰ বা মন্দিৰত অৰিহণা দিয়ক। যিসকলে চাকৰি পালে মই তেওঁলোকক এটা অনুৰোধ কৰিম, প্ৰথম যেতিয়া আমি দৰমহা পাম কিবা নহয় কিবা উপহাৰ প্ৰথম মোৰ দেউতা মাক দিম, হ'ব নহয়, হ'বনে নাই? দ্বিতীয়তে ক'ত দিম? গাঁৱৰ নামঘৰটোত দিম। আৰু তৃতীয় মাহত দৰমহা পালে মই পঢ়া স্কুলখনত কিবা নহয় কিবা সৰু বস্তু এটা হ'লেও আমি দান কৰিম, হ'বনে নাই? হ'ব। সম্পূৰ্ণ স্বচ্ছ আৰু নিকা পদ্ধতিৰে টেট শিক্ষক নিযুক্তি দিয়াৰ সময়তো আমাৰ সন্মুখত যথেষ্ট প্ৰত্যাহ্বান আছিল বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। 2011 চনত আমি এটা ব্যৱস্থা লৈছিলোঁ যে অসমত আমি শিক্ষক নিযুক্তিৰ ৰাস্তা আমি নিকা কৰিম, স্বচ্ছ কৰিম। আজি যেনেকৈ আমি নিকা আৰু স্বচ্ছ কৰিব যাওঁতে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ, সেই সময়তো 2011-12 চনত টেটৰ জৰিয়তে শিক্ষক নিযুক্তি দিবলৈ যাওঁতে আমি বহুতো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিলোঁ। আমাৰ দলৰ ভিতৰত, দলৰ বাহিৰত, আনকি দিল্লীৰ পৰা সেই সময়ত জমিয়াত উলেমাৰ মাদানী চাহাব অসমলৈ আহি কেনেকৈ এনেকৈ নিযুক্তি হ'ব পাৰে তাৰ বিষয়ে আমাৰ লগত বিতৰ্কটো তেওঁ লিপ্ত হৈ পৰিছিল। তেনেকুৱা এটা পৰিৱেশৰ পৰা আমি প্ৰত্যাহ্বানৰ মাজেৰে যুঁজি অসমত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ স্বচ্ছ আৰু নিকা কৰিবলৈ সক্ষম হৈছিলোঁ। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ আৱেগিক মন্তব্য, মই থাকিলেও বা নাথাকিলেও অসমত আৰু এতিয়া শিক্ষক নিযুক্তিত কেলেংকাৰী নহয়। আজি অসমত এনেকুৱা এটা পৰিৱেশ, হিমন্ত বিশ্ব শৰ্মা জীয়াই থাকক বা নাথাকক
Ronus Pegu Jai Takok Banatakok, Ohomot Hikok Nijuktit, Kuneu Medhar Bahiro Jabo Nuare, Enequata Srinkola, Enequata Niom, Ami, Amar Rajo Konot, Bandhilo Bolo Kom Husilu. অসমৰ উন্নয়নৰ বাবে দুঘণ্টা কিয় ২০ ঘণ্টা ইণ্টাৰনেট বন্ধ হলেও একো নহয় কেহতিয়া পৰীক্ষাত ইণ্টাৰনেট কৰ্তন কৰাৰ সন্দৰ্ভতে মন্তব্য মুখ্যমন্ত্ৰী মোৰ মনত মাঝে মাঝে প্ৰশ্ন হয় আমি নিযুক্তিৰ প্ৰক্ৰিয়া নিকা কৰিব খুজিছো আপোনালোকে বাধা কিয় দিয়ে ইণ্টাৰনেট যদি দুঘণ্টা বন্ধ হৈ থাকে তাৰ কাৰণে কি সমাজখন নহুৱা হৈ যাব নেকি অসমত কি ভূমিকম্প আহিব নেকি দুঘণ্টা নিযুক্তি দুঘণ্টা নহুৱা হৈ থাকিলে কিছুমানে কয় মোক ইউপিএসসিৰ ক্লাস আছিলে মোৰ দুঘণ্টা অমুক নহলে অমুক হয় বাবা সিনেমা হলত যেতিয়া তিনি ঘণ্টা আমি সিনেমা চাই থাকোঁ তেতিয়া কি ইণ্টাৰনেট খোলা থাকে নেকি আমি যেতিয়া এতিয়া ইণ্ডিয়া চাউথ আফ্ৰিকাৰ টিকেটৰ কাৰণে এক তাৰিখে খেলা হ'ব টিকেটৰ কাৰণে কৈ আছে সেইটো সময়ত কি আমি ইণ্টাৰনেট খোলা থাকিম নেকি অসমৰ দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে আমাৰ সাংবাদিকসকলে অলপ শুনিব লাগে যে অসমৰ দুখীয়া ল'ৰা ছোৱালীৰ কাৰণে যদি এটা দিনো ইণ্টাৰনেট বন্ধ কৰিব লাগে মই কৰিম সেই কথা মই আজি আকৌ এবাৰ ইয়াতে কৈছোঁ মই আকৌ এবাৰ আমাৰ সাংবাদিকসকলে মাজে মাজে লিখি থাকে তেওঁলোকক মই আজি আকৌ এবাৰ কৈছোঁ এইবাৰ দুই ঘণ্টা কৰিলোঁ অহাবাৰ বিশ ঘণ্টা কৰিম যদি অসমৰ সি দুখীয়া আৰু দৰিদ্ৰ লোকৰ স্বাৰ্থত হয় দুখীয়া আৰু দৰিদ্ৰ লোকৰ স্বাৰ্থত যেতিয়া মানুহে কাম কৰে সন্মুখত যিমান বাধা থাকে সেই বাধা আঁতৰাই খোজ কৰাৰ শক্তি মানুহে নাপায় মানুহক নেদেখাজনে দিয়ে আৰু সেই শক্তিৰে মই আকৌ এবাৰ আমাৰ সাংবাদিকসকলক কৈছোঁ যে যদি প্ৰয়োজন হয় বিশ ঘণ্টাও আমি ইণ্টাৰনেট বন্ধ কৰিম ৰাজ্য চৰকাৰে শেহতীয়াকৈ কিছুসংখ্যক বিদ্যালয় একত্ৰীকৰণৰ জৰিয়তে বন্ধ কৰি দিয়াৰ ক্ষেত্ৰত যি সমালোচনা হৈছিল সেই সমালোচনাক ওফৰাই মুখ্যমন্ত্ৰীৰ মন্তব্য অসম চৰকাৰে এতিয়ালৈকে 40,000 নতুন বিদ্যালয় স্থাপন কৰাৰ লগতে 2,00,000 শিক্ষকক নতুনকৈ নিযুক্তি দিছে এয়া দেশৰ ভিতৰতেই এক বিৰল কৃতিত্ব চৰকাৰে 1,000খন স্কুল ছাত্ৰ নথকাৰ কাৰণে বন্ধ কৰিছে আমাৰ কাৰ্যকালত অসমত 40,000 নতুন স্কুল হৈছে চাহ বাগিচাত গৈ হাই স্কুল হৈছে অসমৰ সমান ট্ৰেক ৰেকৰ্ড আৰু কাৰোৱেই নাই এটা দহকত 2,00,000 শিক্ষক 40,000 স্কুল আমি তাক কিয় কৰিছোঁ ৰাজহুৱা শিক্ষাৰ ব্যৱস্থাটোক শক্তিশালী কৰাৰ কাৰণে কৰিছোঁ অসমত এতিয়া নাই কোনো ধৰণৰ নেতিবাচক পৰিৱেশ অসমত এতিয়া কেৱল ৰাইজৰ মনত আশা চকুত প্ৰাপ্তিৰ আনন্দ আজিৰ নিযুক্তি সমাৰোহত নিযুক্তি পত্ৰ ল'বলৈ অহা হাজাৰ হাজাৰ প্ৰাৰ্থীক এনেদৰে উজ্জীৱিত ভাষণেৰে অনুপ্ৰেৰণা যোগালে মুখ্যমন্ত্ৰীগৰাকীয়ে কোনোবাই যদি লগত লৈ আহিলে নিজৰ শহুৰ শাহুৰক কোনোবাই আকৌ লগত লৈ আহিছে নিজৰ সন্তানকো আজিৰ নিযুক্তি সমাৰোহৰ চৌদিশে দেখা পোৱা গ'ল ভিন্ন ৰূপৰ ভিন্ন ছবি ব্যুৰো ৰিপৰ্ট নিউজ লাইভ